हेलो फ्रेंड्स की खबर आशा करूँ सकलो भाले आछे आरु मैं भाले आछो दे या मैं धान काटिबले आहिছো हातत काचि লৈ आरु ई पोवाली एजनी रास्ताते लग पाले ताइও मार लगत आहिছে पुरा दौरी दौरी पठावले যাব हेनो न खाले ने सकलोए जनाब তাৰ নাম কি সূৰ্য ঘাস ক সূৰ্য বেলি ভাত এয়া আমাৰ পথাৰ পাই গলোহি এইখনে আমাৰ গাঁও মোৰ জন্মৰ গাঁওখন আকৌ দেই এইখন এইটো আমাৰ খুৰা ঘৰৰ ফিচাৰী বৰ ৰ'দ দিছে অ ঘৰত আকৌ ৰ'দেই নাই পথাৰত ইমান ৰ'দে ধৰে কোনে কোনে ধান কাটিবলৈ গৈছা কবা দেই কমেণ্টত এয়া ধান আমাৰ পুৰা পকি আছে দাৱনি পোৱা নাই কাৰণে মায়ে মই অলপ অলপকৈ কাটি আছো সেইজনী পোৱালীজনী টেপ টেপাই আহিছে মাক ধান কাটিবলৈ গ'ল পথাৰত আমাৰ লগতে লৈ আহিছে আমাৰ লগতে থাকিবি আহ বোলো এয়া আমাৰ শিৱ মন্দিৰ ভাগ বনাই আছে নতুনকৈ পকাকে আগতে কেঁচা আছিলে এতিয়া পকাকে বনাই আছে কমপ্লিট হোৱাগৈ নাই এইফালে এতিয়া নামি যাম পকা ধান দৰা কাটিবলৈ মাজত আছে সেইবাবে এটি নামি আলিটোৱে যাম এয়া দেখিছেনে ৰাস্তা কিনাৰত আলিবিলাকৰ মূৰত পপাই চবতে জেওৰা দি ৰাখিছে নহ'লে ছাগলীবিলাক সোমাই যায় মাজত ধানবোৰ চব এইদৰাকে দাম বৰা ধান চুঙা চাউল খাব লাগিব তই কাচি আনগে যা কাচিখন আনগে আকৌ তৌ দাবি পাৰিবি দেখুৱাই দিম নহয় পৰি পৰি আছে ধুনীয়াকৈ হাউলি দাব পাৰিম ভালে একো নহয় কঁকাল বিষ হ'লে কিমান ধুনীয়াকৈ পৰি আছে দেখিছনে ধান কাটি আছো দেই ইমান ৰ'দ ভালকৈ কাট সৌজনী মায়ে কাটি আছে কেঁচা পকা বুলি বাচিব নালাগে এফালৰ পৰা চব কাটি দে হাত কাটিব চাবি আকৌ এইক বোলে এতিয়া পেপা বনাই দিব লাগে কাঠিখন পেপাটো বনাই লওঁ তোৰ পিঠি ৰ'দে পৰি আছে দেখোন চা ছাতি নালটোৰ পৰা নাই দেখা ইমানটো দীঘলকৈ বনাই দিম এবাৰ বাজিলে বাজিব নাবাজিলে নাই মন্ত্ৰটো মাৰিব লাগিব নহয় তেতিয়াহে বাজিব মন্ত্ৰটো কি আছিলে ফুকলি মুকলি বাজিলে বাজিবি নেবাজিলে কাটি ছিঙি পেলাই দিম ফুকলি মুকলি বাজিলে বাজিবি নেবাজিলে কাটি ছিঙি দলিয়াই পেলাই দিম ফু কৰি দিম এতিয়া দেই পেপা বজাম এতিয়া এতিয়া মই ধান কাটো তই ছাতিটোলৈ বহি থাক ইমান গৰম পিয়াহ লাগিছে পানী অলপ খাই লৈছোঁ তাৰপিছত আকৌ ঘৰত যাম চাহ বনাবলৈ এয়া চাহ পাতি দিছোঁ উতলিছে চাহ উতলি লওক আৰু এইকেইটা বস্তু মই এতিয়া উঠালে চাহৰ লগত খাবলৈ এয়া কল লৈছোঁ এয়া বিস্কুট আৰু এয়া গুড় এয়াই দিমগৈ চাহ হৈ গ'ল এতিয়া বাকো মগটোতে বাকি লৈ যাওঁ বাতি
পাতিটো এনেকৈ ঢাকি এনেকৈতো ধৰি লৈ যাম। চাহ লৈ আহি আছোঁ এনেকৈ পথাৰলৈ। যিহে ৰ'দো গাইজ, টেক টেককৈ ওলাইছে ৰ'দটো। আহি আছোঁ আকৌ চাহ লৈ। চাহ সানি আকৌ পথাৰ পাই গ'লোহি দেই। এয়া সিটা থৈছোঁ আৰু এয়া মন্দিৰ, আমাৰ মন্দিৰৰ ওচৰতে ৰৈছোঁ। চাহত পথাৰ ৰ'দ, সেইজনী মা ধান দাই আছে আৰু পাপাই ডাঙৰি বান্ধি আছে। চাহ খাবলৈ আহিছে এতিয়া, কেতিয়া খাম। যাওঁগৈ, বাই বাই। আৰু নেযাওঁ দেই আজি, গধূলি হ'ল। ঘৰত মানে গধূলি হ'ল, ইয়াতহে ৰ'দ ওলাই আছে। আকৌ ঘৰতো কাম আছে, কাম কৰোঁগৈ। মায়ে অকণমান দেৰি দাই আছে, কি জানো দাই থাক, মই যাওঁগৈ। বাই বাই।